জনাব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, কিয়নো অব্যাহত আছে জুবিন গাৰ্গৰ বিতৰ্কৰ ক্ৰিয়া প্ৰতিক্ৰিয়া। এবাৰ জুবিন গাৰ্গৰ সম্পৰ্কত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সত্তাধিকাৰে, কিয়নো কালিৰ নিশা দেখা পোৱা গৈছিল জুবিন গাৰ্গক এক বিশেষ উপাধি প্ৰদান কৰা হৈছিল মাজুলীত। তাৰ পাছতে সত্তাধিকাৰক প্ৰভু ঈশ্বৰ বুলি যিটো সম্বোধন কৰা হৈছিল, সম্বোধনক লৈ জুবিন গাৰ্গে প্ৰশ্ন উত্থাপন কৰিছিল আৰু তাৰ পাছতে প্ৰতিক্ৰিয়া হৈছিল সমগ্ৰ ৰাজ্যত। এবাৰ সত্তাধিকাৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছে যে জুবিনক কাণতলীয়া চৰ দিম বুলি এবাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এগৰাকী সত্তাধিকাৰে। লগতে কৈছে যে দুৰাৰোগ্য ৰোগত পৰি জুবিন গাৰ্গ এনেদৰে তললৈ নামিব বুলি এগৰাকী সত্তাধিকাৰে এবাৰ বিতৰ্কিত মন্তব্য কৰিছে। আমি জনাব বিচাৰিছোঁ এক বিশেষ খবৰ, সত্তাধিকাৰৰ সমাজক লৈ জুবিনে কৰা মন্তব্যক লৈ প্ৰতিক্ৰিয়া সত্তাধিকাৰৰ, সত্তাধিকাৰ সমাজক লৈ যি মন্তব্য কৰিছিল তাক লৈ পুনৰ প্ৰতিক্ৰিয়া। জুবিনক কাণতলীয়া চৰ দিব সত্তাধিকাৰ মহেশ গোস্বামীয়ে। জুবিন গাৰ্গ আৰু জুবিনৰ পিতৃয়ে সত্তাধিকাৰকসকলক খুৱাই পিন্ধাই ৰখা নাই বুলি মন্তব্য কৰিছে। যিদৰে ওপৰলৈ উঠাইছে তেনেদৰে তললৈ নমাব জুবিন গাৰ্গক, যিদৰে ওপৰলৈ উঠাইছে তেনেদৰে তললৈ নমাব জুবিন গাৰ্গক। জুবিন গাৰ্গ অসভ্য, অনবৰতে মাতাল হৈ থাকে জুবিন। সত্তাধিকাৰক তুচ্ছ তাচিল্য কৰাৰ ক্ষমতা জুবিনে ক'ত পালে বুলি প্ৰশ্ন উত্থাপন কৰিছে সত্তাধিকাৰ মহেশ গোস্বামীয়ে। দুৰাৰোগ্য ৰোগ হৈ জুবিন তললৈ নামিব বুলি মন্তব্য কৰিছে, দুৰাৰোগ্য ৰোগত পৰি জুবিন মন্তব্য কৰিছে। লগতে ভৱিষ্যতে এনে মন্তব্য দিলে জুবিনক কাণতলীয়া চৰ দিম বুলি মন্তব্য কৰিছে এইবাৰ এগৰাকী সত্তাধিকাৰে। জুবিন গাৰ্গক লৈ এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সত্তাধিকাৰ মহেশ গোস্বামীয়ে। আমি জনাই আছোঁ এটা বিশেষ খবৰ, কিয়নো কালি নিশা দেখা পোৱা গৈছিল জুবিন গাৰ্গৰ সংগীতানুষ্ঠান আছিল মাজুলীত। মাজুলীৰ গড়মূৰত জুবিন গাৰ্গে সংগীতানুষ্ঠান কৰিবলৈ যাওঁতে জুবিন গাৰ্গক দিয়া হৈছিল সংগীত হিন্দু উপাধি। সংগীত হিন্দু উপাধি দিয়াৰ সময়ত জুবিন গাৰ্গক এই উপাধি দিবৰ কাৰণে মঞ্চলৈ আমন্ত্ৰণ কৰা হৈছিল সত্তাধিকাৰসকলক, আৰু সত্তাধিকাৰক মঞ্চলৈ আমন্ত্ৰণ কৰোঁতে বিহু আয়োজক কমিটিয়ে সত্তাধিকাৰক প্ৰভু ঈশ্বৰ বুলি তেওঁলোকে সম্বোধন কৰিছিল। আৰু এই প্ৰভু ঈশ্বৰ সম্বোধন কৰাক লৈ জুবিন গাৰ্গে প্ৰশ্ন উত্থাপন কৰিছিল যে তেওঁলোক কোনো ভগৱান নহয় বুলি জুবিন গাৰ্গে কালি মন্তব্য কৰিছিল। তাৰ পাছতে বিহু কমিটিয়ে লগতে মাজুলীৰ স্থানীয় ৰাইজে জুবিন গাৰ্গৰ এই মন্তব্যক লৈ তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ পাছত জুবিন গাৰ্গে মঞ্চতে ক্ষমা খুজিছিল, আৰু মঞ্চতে ক্ষমা খুজি জুবিন গাৰ্গে সমগ্ৰ বিষয়টো তাতেই অন্ত পৰিব বুলি ভাবিছিল। কিন্তু এই যিটো বিতৰ্ক এতিয়া অন্ত পৰাৰ নাম লোৱা নাই, কিয়নো এইবাৰ পুনৰ অন্য এগৰাকী সত্তাধিকাৰে জুবিন গাৰ্গৰ সম্পৰ্কত মন্তব্য কৰিছে যে ভৱিষ্যতে যদি জুবিন গাৰ্গে এনেধৰণৰ মন্তব্য কৰে তেন্তে কাণতলীয়া চৰ দিয়া হ'ব জুবিন গাৰ্গক। লগতে কৈছে যে জুবিন গাৰ্গ অসভ্য, অনবৰতে মাতাল হৈ থাকে জুবিন গাৰ্গে। সত্তাধিকাৰক তুচ্ছ তাচিল্য কৰাৰ ক্ষমতা জুবিনে ক'ত পালে বুলি মন্তব্য কৰিছে। লগতে জুবিন গাৰ্গ আৰু জুবিন গাৰ্গৰ পিতৃয়ে সত্তাধিকাৰ সমাজক খুৱাই পিন্ধাই ৰখা নাই বুলি তেওঁলোকে মন্তব্য কৰিছে। লগতে দুৰাৰোগ্য ৰোগত পৰি জুবিন গাৰ্গ তললৈ নামিব বুলি মন্তব্য কৰিছে সত্তাধিকাৰ মহেশ গোস্বামীয়ে। আমি সত্তাধিকাৰ মহেশ গোস্বামীৰ মন্তব্য দেখুৱাম, কিন্তু তাৰ পূৰ্বে আমি পুনৰ এবাৰ আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ জুবিন গাৰ্গে কালি নিশা সত্তাধিকাৰক প্ৰভু ঈশ্বৰ বুলি সম্বোধন কৰোঁতে কেনেধৰণৰ প্ৰশ্ন উত্থাপন কৰিছিল, বা কিয় জুবিন গাৰ্গে প্ৰশ্ন উত্থাপন কৰিছিল প্ৰভু ঈশ্বৰ বুলি সত্তাধিকাৰক মতাৰ বাবে। সেই বিশেষ ক্লিপটো আমি পুনৰ এবাৰ দেখুৱাই লৈছোঁ। এই যে প্ৰভু ঈশ্বৰ বুলি কোৱা যায়, মই সেই শব্দটো বেয়া পাওঁ। ইউ কেনট বি, ইউ কেনট বি গড, ৰাইট? সেইটো বুদ্ধিজমত কয় যে, বুদ্ধই কৈছে যে ইউ আৰ গড, আই এম নট। যেতিয়া বুদ্ধই কয়, আমাৰ মনে কিয় কয় যে প্ৰভু ঈশ্বৰ, মই প্ৰভু ঈশ্বৰ, মই ঘেণ্টা নেই। হ' এইবিলাক বস্তু নাকে ক'ব লাগে। চ' ডোণ্ট চে প্ৰভু ঈশ্বৰ, ইয়াছ ইউ ৰেচপেক্ট, ইউ ৰেচপেক্ট, ৰাইট? ইউ ৰেচপেক্ট মি, ইউ ৰেচপেক্ট মি, ডোণ্ট চে দেট। তেতিয়া মোৰ খং উঠে, এই প্ৰভু ঈশ্বৰ শ্ৰীশ্বৰ এইবিলাক নাই, এইবিলাক নাই, এইবিলাক হিন্দুইজমতো নাই, ক'তো নাই। আমাৰ
মই এটা কথা কওঁ, ইয়াত কৃষ্ণ কৃষ্ণ ভগৱান নহয়, তেওঁ কেতিয়া ভগৱান নাছিলে, তেওঁ হি ৱাজ এ মেন। এই যে প্ৰভু ঈশ্বৰ বুলি কোৱা যায়, মই সেই শব্দটো বেয়া পাওঁ। আৰু এয়া আছিল জুবিন গাৰ্গৰ মন্তব্য। কালিৰ দিনটোত, কালিৰ নিশা জুবিন গাৰ্গে মাজুলীৰ গড়মূৰত এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল সত্তাধিকাৰক প্ৰভু ঈশ্বৰ বুলি যি সম্বোধন কৰা হয়, এই সম্বোধনক লৈ তাৰ পাছতে সকলোফালে প্ৰতিক্ৰিয়া অব্যাহত আছে। তাৰ মাজতে এতিয়া দেখা পোৱা গৈছে শেহতীয়া পৰ্যায়ত আমাৰ ওচৰলৈ এটা বিশেষ প্ৰতিক্ৰিয়া আহিছে সত্তাধিকাৰ মহেশ গোস্বামীৰ। মহেশ গোস্বামীয়ে যি প্ৰতিক্ৰিয়া দিলে জুবিন গাৰ্গৰ কালিৰ মন্তব্যক লৈ, এইবাৰ সেই প্ৰতিক্ৰিয়া আমি পোনে পোনে দেখুৱাব বিচাৰিছোঁ এনবি নিউজ আৰু অসম লাইভ 24ৰ দৰ্শকসকলক। ক'লে যাবনে পায়, আৰু অসভ্য মানুহজন অলপ অসভ্য, তেওঁ মানে যেতিয়াই তেতিয়াই যাতা কথা কৈ থাকে আৰু মদ খাই থাকে নেকি, অলপ মাতুল হৈ থাকে, মাতাল। এইবোৰ কথা মানে সত্ৰাধিকাৰক জানিব নাপায়, তেওঁৰ বাপেক বা তেওঁ এইবোৰতো সত্ৰাধিকাৰসকলক খুৱাই বুৱাই জীয়াই ৰখা নাই, এইবোৰ নিজৰ ওপৰতে বৰ্তি আছে। গতিকে সত্ৰাধিকাৰসকলক তেওঁ তুচ্ছত আচুৰলৈ কৰিবলৈ ক'ত ক্ষমতা পালে? সি ধন লৈ ধন ঘটি পেলাই গান গোৱা মানুহ, সি এইটো থাকিব লাগে, বেছি ওপৰলৈ যাব নালাগে মানুহ, হা তললৈ নামে তেতিয়া এই দুৰাৰোগ্য ৰোগবোৰ আছে সেইবোৰ ধৰিব আৰু তললৈ নমাই দিব। ঘটনা হ'ল কি, তাক সতৰ্ক কৰি দিছে এনেকুৱা যাতে ভাষ্য কোনো মিটিঙত সি নিদিয়ে, যদি দিয়ে তাক কাণ্টলীয়া চৰ দিম মই নিজে আঁঠু কঢ়াই লৈ, হা কি বুলি ভাবিছে সি? এই পৃথিৱীত ইমান গুৰু গোসাঁই নাইকিয়া হৈছে নেকি, হা? গতিকে এইটো সতৰ্ক কৰি দিছে এনেকুৱা বাক্যবান যাতে সি কোনোদিন আৰু ক'ব নালাগে। তেতিয়া মানে কি আৰু, তেওঁ ওপৰলৈ উঠিছে তললৈ নামিব, কাৰণ তেওঁ ইমান ওপৰলৈ যাবনে পায়, আৰু অসভ্য মানুহজন অলপ অসভ্য, তেওঁ মানে যেতিয়াই তেতিয়াই যাতা কথা কৈ থাকে আৰু মদ খাই থাকে নেকি, অলপ মাতুল হৈ থাকে, মাতাল। এইবোৰ কথা মানে সত্ৰাধিকাৰসকলক জানিব নাপায়, তেওঁৰ বাপেক বা তেওঁ এইবোৰতো সত্ৰাধিকাৰসকলক খুৱাই বুৱাই জীয়াই ৰখা নাই, সেইবোৰ নিজৰ ওপৰতে বৰ্তি আছে। গতিকে সত্ৰাধিকাৰসকলক তেওঁ তুচ্ছত আচুৰলৈ কৰিবলৈ ক'ত ক্ষমতা পালে? সি ধন লৈ ধন ঘটি পেলাই গান গোৱা মানুহ, সি এইটো থাকিব লাগে, বেছি ওপৰলৈ যাব নালাগে মানুহ, হা তললৈ নামে তেতিয়া এই দুৰাৰোগ্য ৰোগবোৰ আছে সেইবোৰ ধৰিব আৰু তললৈ নমাই দিব। ঘটনা হ'ল কি, তাক সতৰ্ক কৰি দিছে এনেকুৱা যাতে ভাষ্য কোনো মিটিঙত সি নিদিয়ে, যদি দিয়ে তাক কাণ্টলীয়া চৰ দিম মই নিজে আঁঠু কঢ়াই লৈ, হা কি বুলি ভাবিছে সি? এই পৃথিৱীত ইমান গুৰু গোসাঁই নাইকিয়া হৈছে নেকি, হা? গতিকে এইটো সতৰ্ক কৰি দিছে এনেকুৱা বাক্যবান যাতে সি কোনোদিন আৰু ক'ব নালাগে। আৰু আমি এই মন্তব্য দেখুৱালোঁ সত্ৰাধিকাৰ মহেশ গোস্বামীৰ মন্তব্য। তেখেতে মন্তব্য কৰিছে জুবিন গাৰ্গক আঁঠু কঢ়াই কাণ্টলীয়া স্বৰ দিম বুলি কৈছে এইবাৰ মহেশ গোস্বামীয়ে। ভৱিষ্যতে যদি সত্ৰাধিকাৰক লৈ জুবিন গাৰ্গে এনেধৰণৰ মন্তব্য কৰে, তেতিয়াহ'লে জুবিন গাৰ্গক আঁঠু কঢ়াই কাণ্টলীয়া স্বৰ দিম বুলি মন্তব্য কৰিছে মহেশ গোস্বামীয়ে। কিয়নো এই বিষয়টো আছিল, আমি ইতিমধ্যে আপোনালোকক বহুবাৰ জনাইছোঁ, একাধিকবাৰ জনাইছোঁ যে সমগ্ৰ বিষয়টো কি আছিল। আৰু যিসকল দৰ্শকে নতুনকৈ সংযুক্ত হৈছে তেওঁলোকক জনাৰ বাবে আমি বিষয়টো পুনৰবাৰ আপোনালোকক জনাই দিছোঁ। আচলতে কালি নিশা জুবিন গাৰ্গে মাজুলীত সংগীতানুষ্ঠান কৰিবৰ কাৰণে উপস্থিত হৈছিল গড়মূৰত, আৰু গড়মূৰত জুবিন গাৰ্গক প্ৰদান কৰা হৈছিল সংগীত সিন্ধু নামৰ এক বিশেষ উপাধি। এই উপাধি প্ৰদান কৰিছিল জুবিন গাৰ্গক মাজুলীৰ গড়মূৰত, আৰু এই উপাধি প্ৰদান কৰিবৰ কাৰণে, জুবিন গাৰ্গক এই উপাধি প্ৰদান কৰিবৰ কাৰণে মঞ্চলৈ বিহু সমিতিয়ে আমন্ত্ৰণ কৰিছিল সত্ৰাধিকাৰ সমাজক, আৰু তেওঁলোকে সত্ৰাধিকাৰসকলক প্ৰভু ঈশ্বৰ বুলি তেওঁলোকে সম্বোধন কৰিছিল বিহু কমিটিয়ে মঞ্চলৈ আহিবৰ কাৰণে, আয়োজক কমিটিয়ে। কিন্তু এই বিষয়টোক লৈ জুবিন গাৰ্গে মন্তব্য কৰিছিল যে মঞ্চতেই, যে আচলতে সত্ৰাধিকাৰসকলক প্ৰভু ঈশ্বৰ বুলি ক'ব নালাগে, তেওঁলোক কোনো ভগৱান নহয়, তেওঁলোক ৰেচপেক্ট কৰিব লাগে, সন্মান কৰিব লাগে, ইজনে আনজনক সন্মান কৰিব লাগে, কিন্তু তেওঁলোক কোনো প্ৰভু ঈশ্বৰ নহয় বুলি জুবিন গাৰ্গে যিটো মন্তব্য কৰিছিল। লগতে আৰু এটা বিষয়, জুবিন গাৰ্গে প্ৰভু ঈশ্বৰ বুলি মন্তব্যটোৰ লগতে জুবিন গাৰ্গে ঘেণ্টা শব্দটো ব্যৱহাৰ কৰিছিল, একেটা সময়তে তেওঁ ঘেণ্টা শব্দটো ব্যৱহাৰ কৰিছিল, যাৰ বাবে বিষয়টো কিছু বিতৰ্কলৈ সোমাই পৰিছে। আৰু বিতৰ্কলৈ সোমাই যোৱাৰ পিছতে জুবিন গাৰ্গে পিছৰ পৰ্যায়ত একেটা সময়তে একেখন মঞ্চতে জুবিন গাৰ্গে কিছু সময় পিছতে ক্ষমাও খোজে, তেখেতৰ ভুল হৈ গ'ল বুলি জুবিন গাৰ্গে চৰি কয়। আৰু জুবিন গাৰ্গে চৰি কৰাৰ লগতে জুবিন গাৰ্গে সেই একেটা চৰিতে পিছৰ পৰ্যায়ত তেওঁ লিবাৰেল বুলিয়ে কয় যে আই এম অলৱেজ ৰেবেল বুলি তেওঁ মন্তব্য কৰিছিল।
আৰু এই বিষয়টো এতিয়া ইতিমধ্যে দীঘলীয়া হৈ গৈ আছে, কিয়নো জুবিন গাৰ্গৰ বিষয়টোক লৈ আজিৰ পুৱাৰ ভাগত বিভিন্নগৰাকীয়ে প্ৰতিক্ৰিয়া দিছে। ইতিমধ্যে আমি এগৰাকী সত্তাধিকাৰৰ প্ৰতিক্ৰিয়া দেখালোঁ, মহেশ গোস্বামী, তেখেতে প্ৰতিক্ৰিয়া দিছে যে জুবিন গাৰ্গে যদি পৰৱৰ্তী সময়ত যদি এনেধৰণৰ মন্তব্য কৰে সত্তাধিকাৰসকলক লৈ তেওঁলোকক বা জুবিন গাৰ্গে কৰে তেতিয়া জুবিন গাৰ্গক আঁঠু কঢ়াই কাণতলীয়া চৰ দিম বুলি কৈছে সত্তাধিকাৰ মহেশ গোস্বামীয়ে। লগতে জুবিন গাৰ্গে খুৱাই পিন্ধাই ৰখা নাই সত্তাধিকাৰ সমাজক, আৰু লগতে জুবিন গাৰ্গৰ দুৰাৰোগ্য ৰোগ হৈ জুবিন গাৰ্গ এনেদৰে তললৈ নামিব বুলি মন্তব্য কৰিছে সত্তাধিকাৰ মহেশ গোস্বামীয়ে। আমি সত্তাধিকাৰ মহেশ গোস্বামীৰ মন্তব্যটো আকৌ এবাৰ দেখুৱাব বিচাৰিছোঁ। তললৈ নামিব কাৰণ তেওঁ ইমান ওপৰলৈ যাব নাপায় আৰু অসভ্য মানুহজন অলপ অসভ্য, তেওঁ মানে যেতিয়াই তেতিয়াই যা তা কথা কৈ থাকে আৰু মদ খাই থাকে নেকি, অলপ মাতুল হৈ থাকে, মাতাল, এইবোৰ কথা মানে সত্ৰাধিকাৰসকলক জানিব নাপায়। তেওঁৰ বাপেক বা তেওঁ এইবোৰতো সত্ৰাধিকাৰসকলক খুৱাই বুৱাই জীয়াই ৰখা নাই, এইবোৰ নিজৰ ওপৰতে বৰ্তি আছে। গতিকে সত্ৰাধিকাৰসকলক তেওঁ তুচ্ছত আচুবলৈ কৰিবলৈ ক'ত ক্ষমতা পালে? সি ধন লৈ ধন ঘটি পেলাই গান গোৱা মানুহ, সি এইটো থাকিব লাগে, বেছি ওপৰলৈ যাব নালাগে মানুহ, হা তললৈ নামে তেতিয়া এই দুৰাৰোগ্য ৰোগবোৰ আছে বুলি ধৰিব আৰু তললৈ নমাই দিব। ঘটনা হ'ল কি, তাক সতৰ্ক কৰি দিছে এনেকুৱা যাতে ভাষ্য কোনো মিটিঙত সি নিদিয়ে, যদি দিয়ে তাক কাণতলীয়া চৰ দিম মই নিজে আঁঠু কঢ়াই লৈ, হা কি বুলি ভাবিছে সি? এই পৃথিৱীত ইমান গুৰু গোসাঁই নাইকিয়া হৈছে নেকি? হা গতিকে এইটো সতৰ্ক কৰি দিছে এনেকুৱা বাক্যবান যাতে সি কোনোদিন আৰু ক'ব নালাগে। তেতিয়া মানে কি আৰু, তেওঁ ওপৰলৈ উঠিছে তললৈ নামিব কাৰণ তেওঁ ইমান ওপৰলৈ যাব নাপায় আৰু অসভ্য মানুহজন অলপ অসভ্য, তেওঁ মানে যেতিয়াই তেতিয়াই যা তা কথা কৈ থাকে আৰু মদ খাই থাকে নেকি, অলপ মাতুল হৈ থাকে, মাতাল, এইবোৰ কথা মানে সত্ৰাধিকাৰসকলক জানিব নাপায়। তেওঁৰ বাপেক বা তেওঁ এইবোৰতো সত্ৰাধিকাৰসকলক খুৱাই বুৱাই জীয়াই ৰখা নাই, এইবোৰ নিজৰ ওপৰতে বৰ্তি আছে। গতিকে সত্ৰাধিকাৰসকলক তেওঁ তুচ্ছত আচুবলৈ কৰিবলৈ ক'ত ক্ষমতা পালে? সি ধন লৈ ধন ঘটি পেলাই গান গোৱা মানুহ, সি এইটো থাকিব লাগে, বেছি ওপৰলৈ যাব নালাগে মানুহ, হা তললৈ নামে তেতিয়া এই দুৰাৰোগ্য ৰোগবোৰ আছে বুলি ধৰিব আৰু তললৈ নমাই দিব। ঘটনা হ'ল কি, তাক সতৰ্ক কৰি দিছে এনেকুৱা যাতে ভাষ্য কোনো মিটিঙত সি নিদিয়ে, যদি দিয়ে তাক কাণতলীয়া চৰ দিম মই নিজে আঁঠু কঢ়াই লৈ, হা কি বুলি ভাবিছে সি? এই পৃথিৱীত ইমান গুৰু গোসাঁই নাইকিয়া হৈছে নেকি? হা গতিকে এইটো সতৰ্ক কৰি দিছে এনেকুৱা বাক্যবান যাতে সি কোনোদিন আৰু ক'ব নালাগে। তেতিয়া মানে কি আৰু, তেওঁ ওপৰলৈ উঠিছে তললৈ নামিব কাৰণ তেওঁ ইমান ওপৰলৈ যাব নাপায় আৰু অসভ্য মানুহজন অলপ অসভ্য, তেওঁ মানে যেতিয়াই তেতিয়াই যা তা কথা কৈ থাকে আৰু মদ খাই থাকে নেকি, অলপ